কচু কচু তো আহিলে কচু কচু খাব দে সকল কচু খাব দে সকলোৱে আমি কচু খাওঁ এতিয়া কওক সংগীসকল আপোনালোকক মই কচুটো পাতত দিয়াটো দেখুৱালোঁ সংগীসকল আপোনালোকক মই পনৌনোৱা পাতটো দেখুৱালোঁ এই পাতটো আনি আপোনালোকে ভাজি হওক তৰকাৰী হওক চাটনি বনাই আপোনালোকে খাব এই শাকটোৰ পৰা আপোনালোকৰ বহুখিনি উপকাৰ হয় কিন্তু এই শাকটো বিশেষকৈ ডেলিভাৰী মানুহে খালে তেওঁলোকৰ শৰীৰত তেজ কেতিয়াও নকমে এই শাকটো খালে আমাৰ চকুৰ দৃষ্টিশক্তি এয়া তেনেকৈ মই সেইকাৰণে নিজে লগাওঁ দে মই ইমান স্পষ্ট কৈছোঁচোন আগতো বাইদেউ বাইদেউ আপোনাৰ নেইল পেইণ্টটো নেইল পেইণ্টটো বাইদেউ নেইল পেইণ্ট এই তুমি হেৰি কৰা বাইদেউ নেইল পেইণ্টটো ঘূৰি দিম বাইদেউ কাট কাট কৰাটো কৰিম দে মা হ'ব আৰু কিমান নকলে হ'ব আৰু আজি গোটেই দিনটো আপুনি ষ্টাইল কৰোঁতে গ'ল সেইটো সেইটো হাতত নললে যোনটো হাতত লগাব লাগে সেইটো লগাব লাগে সেইটো হাতত নলগালে সংগীসকল আজি মোৰ নতুন চেনেললৈ আপোনালোকক মই স্বাগতম জনাইছোঁ আজি মই আপোনালোকক এটা নতুন পাতলৈ আকৌ লৈ যাব বিচাৰিছোঁ সেইটো হৈছে নৰসিংহ মই এই ভিডিঅ'কেইটা একদম বেয়া গৈছে দে মুখৰ মানে এপিয়াৰেঞ্চ নাইকিয়া হৈ গৈছে প্ৰেক্টিছ নোহোৱাকৈ ক'ব লাগিব তাৰমানে মই নিজে কিয় ডেভেলপ কৰিব লাগিব বমি বমি ভাব হৈ থাকিলে আৰু বমি যদি হৈও থাকে বমি বমি ভাব হৈ থাকিলে আৰু যদি বমি আপোনালোকৰ হৈও তেনেহ'লে এক চামুচ আপোনালোকে পদুনা ৰস উলিয়াই খাই দিবচোন লগে লগে বমি ভাব নাইকিয়া হৈ যাব বমিও বন্ধ হ'ব আৰু আপোনালোকৰ হৃদপিণ্ডৰ কাৰণে এই পদুনাটো খুব মূল্যৱান পাচলি অ' সেইটো নক'লে পুৰণা পাত যে মাখিটো মাখিটোৰ কাৰণে মই ৰিহাৰ্চেল কৰি আছোঁ দেই ভিডিঅ' লৈ আছোঁ পুৰণা পাতৰ ওপৰত জানো নহয় এনেকৈ লওঁতে পাহৰি যাওঁ এটা এটা কওঁতে কেমেৰা কেমেৰাত আহি আছা বোলে কেমেৰা তাত ক'লোঁ নেকি পুৰণা পাতৰ হেৰিটো মাখিটো হাই সংগীসকল আপোনালোকক মোৰ স্বাগত চেনেল হাই সংগীসকল মোৰ চেনেললৈ আপোনালোকক মই স্বাগতম জনাইছোঁ সংগীসকল এয়া দেখিছে মহানিমৰ পৰা মেলেৰিয়া কৃমি দাঁতৰ অসুখ জ্বৰ ডায়েবেটিক্স কুকুৰী কণা এলাৰ্জি আদি ৰোগসমূহৰ কাৰণে বহুত ভাল খেলটো তাৰপিছত ধৰিব পাৰিছে ন ধৰিব পাৰিছে আৰু আপুনি কিবা খং মেলেৰিয়া কাৰণে ভাল তেনেকে ধুনীয়া কওক মেলেৰিয়া মেলেৰিয়া দাঁত চুলি এনেকে দেখাই দেখাই গ'লেহে ভাল লাগিব মেলেৰিয়া মেলেৰিয়াৰ ওপৰত দেখাওক আৰু জোকে ক'ব হা অলপ মুড নাইকিয়া হৈ যায় ভিতৰত গৈ আপুনি কৰিব বন্ধুসকল আপোনালোকক মই মোৰ ৰেচিপিত দেখুৱালোঁ আপোনালোকে এতিয়া দেখিলোঁ আৰু আপোনালোকে বনাই চাবচোন বনাইছোঁ গোটেইখিনি দেখুৱাইছোঁ গতিকে কেনেকুৱা পাই জনাব আকৌ গতিকে আপোনালোকে জনালে মোৰ ভাল লাগিব আৰু পুনৰ নতুন ৰেচিপি লৈ আহিবলৈ ভাল লাগিব দিয়কচোন
গতিকে ভাল লাগিলে আপোনালোকে আকৌ ক'ব লাইক কৰিব সাবস্ক্রাইব কৰিব আৰু আপুনি শেয়ার কৰিব গতিকে আজি লৈ আহো থ্যাংকস সাবস্ক্রাইব নহয় সাবস্ক্রাইব অ এটা ভুল হ'ল কাটি দিলো এতিয়া হেতু কাটিবলৈ আকৌ গুটেটো কৰিব লাগিব কাৰণ কন্টিনিউ হৈ আছে না এটো আধা কাটি ফক এতিয়া আকৌ এনিংটো আকৌ ল বন্ধুসকল আপোনালোকক এতিয়া মই ৰেচিপিটো দেখুৱালো আৰু আপোনালোকে সকলোৱে দেখিছে গতিকে আপোনালোকে নিশ্চয় বনাব বুলি মই আশা কৰিছোঁ গতিকে বনাব আৰু নিজে খাব কেনেকুৱা পাই জনাব জনাই পেলাই আপোনালোকে ভাল পালে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্রাইব কৰিব সাবস্ক্রাইব নহয় সাবস্ক্রাইব সাবস্ক্রাইবটো কৈ দে নালাগে লাইক আৰু শ্বেয়াৰ কৰি দিব এনেকৈ ক'ব আকৌ প্ৰথম পৰা নকওঁ সেইখিনি থাকিব নাথাকে সেইকাৰণ দিগদাৰ কথা কথা কৰিবলৈ মন দিগদাৰ হয় আপুনি আৰু ক'বা এই বেছি দীঘল কৰিব লাগে বন্ধুসকল আপোনালোকক মই এতিয়া বনাই দেখুৱালোঁ আপোনালোকেও দেখিলে গতিকে আপোনালোকে এতিয়া খাই চাব খালি বনাই পেলাই কেনেকুৱা লাগে আৰু সেইটো জনাব আকৌ তেতিয়া ভাল লাগিব গতিকে আপোনালোকে খাই চাই ভাল পালে জনাব কেনেকুৱা লাগে কি কথা তেতিয়া ধৰক মোৰ ভাল লাগিব আৰু লাইক কৰিবলৈ নাপাহৰিব লাইক সাবস্ক্রাইব কৰি দিব মোক বাৰ বাৰ কওঁ মোক বাৰ বাৰ কওঁ আপুনি যদি ভাল লাগে লাইক কৰি দিব আৰু আজিলে ৰাখো বাই বাই নেক্সট ভিডিঅ' লৈ আহি আছো বন্ধুসকল বন্ধুসকল আপোনালোকক মই এতিয়া বনাই দেখুৱালোঁ আপোনালোকে দেখিছে আৰু গতিকে এটাই কাম বাকী থাকিল আপোনালোকে বনোৱাটো আপোনালোকে নিজেও বনাই চাব আৰু খাব আৰু জনাব আকৌ কেনেকুৱা হৈছে গতিকে আৰু জনাই পেলাই আপোনালোকে কিন্তু এটা কথা মনত ৰাখিব লাইক কৰি দিব আকৌ তেতিয়া মোৰ ভাল লাগিব আকৌ বনাই আকৌ নতুন ৰেচিপি এটা দিবলৈ আপোনালোকক বাই আজিলৈ আহোঁ হ'ব দে